বিরোধীর মহাজোট মন্থনত আঁতৰা নাই জট। মহাজোটত মিত্র দলক এঘৰীয়া কৰিব বিচাৰিছে নেকি কংগ্ৰেছে? নিশা হোটেলত বৈঠক বহিল গণমৰ্চা AIUDF বাওঁপন্থী দলৰ। সমন্বয়ৰক্ষী কমিটিৰ জৰিয়তে সিদ্ধান্ত গ্ৰহণৰ দাবী মিত্ৰ দলৰ। আসন বুজাবুজিৰ ক্ষেত্ৰতো সমন্বয়ৰক্ষী কমিটিক গুৰুত্ব দিয়াৰ আহ্বান। এতিয়াও জটৰ পৰা মুক্ত হ'ব পৰা নাই বিৰোধীৰ মহাজোট বন্ধন। বিশেষকৈ মহাজোট বন্ধনৰ অন্যতম অংশীদাৰী দল কংগ্ৰেছে মিত্ৰ দলসমূহক বিশেষ গুৰুত্ব নিদিয়াকৈয়ে অকলেই ঘোষণা কৰি আহিছে বহু সিদ্ধান্ত, যি কথাই বিৰূপ প্ৰভাৱ পেলাইছে বিৰোধীৰ মহাজোট বন্ধনত। আনকি কংগ্ৰেছে শেহতীয়াভাৱে 126টা সমষ্টিৰ পৰাই দলীয় প্ৰাৰ্থীৰ আবেদন বিচৰাৰ প্ৰসংগক লৈ অসন্তুষ্ট হৈ পৰিছে মহাজোটৰ অন্যান্য অংশীদাৰী দলসমূহ। এই সন্দৰ্ভত মুকলিকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল AIUDFৰ নেতৃত্বইও। ইয়াৰ মাজতে বৃহস্পতিবাৰে নিশা গুৱাহাটীৰ হোটেল লিলিত অনুষ্ঠিত হয় বিৰোধীৰ মহাজোট বন্ধনৰ এখন গুৰুত্বপূৰ্ণ বৈঠক। তাৎপৰ্যপূৰ্ণভাৱে এই বৈঠকত উপস্থিত নাছিল কংগ্ৰেছ দলৰ কোনো প্ৰতিনিধি। সাংসদ অজিত ভূঞাৰ আহ্বানত অনুষ্ঠিত এই অনানুষ্ঠানিক বৈঠকত আঞ্চলিক গণমৰ্চা, AIUDF আৰু বাওঁপন্থী দলসমূহৰ প্ৰতিনিধি উপস্থিত থাকে। মহাজোট আৰু বেছি আগুৱাব যাতে পাৰে, শক্তিশালী হ'ব পাৰে আৰু তেওঁলোকৰ কাম কাজে যাতে মানুহক আৰু অধিকভাৱে আকৃষ্ট কৰিব পাৰে, সেই উদ্দেশ্যে আমি আজি একাপ চাহ খাবৰ কাৰণে মই আচলতে মাতিছিলোঁ বাকীকেইটা দলক। কংগ্ৰেছক আমি চাহ মেললৈ নিমন্ত্ৰণ জনোৱা নাই। আজি আমি সকলোৱে এটা ঐক্যমতত উপনীত হ'লোঁ যে আমি কিছুমান পৰামৰ্শ ইতিমধ্যে আমি লিপিবদ্ধ কৰি আমি জিতেন্দ্ৰ সিং ডাঙৰীয়ালৈ পঠিয়াইছোঁ। কিন্তু আমাৰ প্ৰথম কথাটো হ'ল যে আমাৰ সমন্বয়ৰক্ষী সমিতিখন সোনকালে গঠন হ'ব লাগে। বৈঠক সন্দৰ্ভত AIUDFৰ বিধায়িনী দলৰ দলপতি হাফিজ বছিৰ আহমেদ কাছিমিৰ মন্তব্য, শীঘ্ৰেই গঠন হ'ব লাগে মহাজোট বন্ধনৰ সমন্বয়ৰক্ষী সমিতি। এই সন্দৰ্ভত সকলো দলে কংগ্ৰেছক অৱগত কৰা বুলিও জানিবলৈ দিয়ে কাছিমিয়ে। মানে আমি আমাৰ কিছু পৰামৰ্শ আগবঢ়াইছোঁ পজিটিভ লাইনত। এতিয়া এলায়েন্স হৈছে, এলায়েন্স হ'লে এখন এই ছটা দলৰ এটা কোঅৰ্ডিনেশ্যন কমিটি লাগিব। কোঅৰ্ডিনেশ্যন কমিটিৰ কমন মেনিফেষ্টো এখন লাগিব, কমন মিনিমাম প্ৰগ্ৰাম লাগিব। তো ফাৰ্ষ্ট কোঅৰ্ডিনেশ্যন বনোৱাৰ কাৰণে আমি এটা অপিনিয়ন দিছোঁ আৰু। AIUDF নেতাজনৰ মতে সমন্বয়ৰক্ষী কমিটি গঠনৰ পিছতহে আলোচনা হওক আসন বুজাবুজিৰ। কোঅৰ্ডিনেশ্যন কমিটি এখন হ'ব, তাৰপিছত নেক্সট ষ্টেপটো হ'ব আসন ছিট শ্বেয়াৰিং, যিটো হ'ব হেৰি য'ত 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 আমাৰ পচিবিলিটি আছে সেইখিনিতো আমি বিচাৰিমেই। কিন্তু যেতিয়া এলায়েন্স হয় তেতিয়া নিশ্চয় গিভ এণ্ড টেক অলপ হ'ব লাগিব, সেইটো আমি বুলি নহয় সব দলে কৰিব লাগিব। বন্ধুত্বপূৰ্ণ এইটো এটা অপশ্যন আছে আমাৰ মাজত, এতিয়ালৈকে ফাইনেল হোৱা নাই। এইটো খুব মামুলি লিমিটেড ক্ষেত্ৰত হোৱাৰ এটা অপশ্যন আছে। ইপিনে কংগ্ৰেছবিহীন বিৰোধী মহাজোট বন্ধনৰ এই বৈঠক সন্দৰ্ভত শুকুৰবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া। পৃথকে মিত্ৰ দলৰে বৈঠক কৰাৰ অধিকাৰ আছে অজিত ভূঞাৰ। তেওঁ লগতে কয় ইতিমধ্যে মহাজোট বন্ধনৰ সমন্বয়ৰক্ষী সমিতি গঠন হৈছে যদিও আনুষ্ঠানিক ঘোষণা কৰিবলৈহে বাকী। অজিত ভূঞা ডাঙৰীয়া বা বাকীকেইটা দলে কালি যিখন সভা পাতিছে তাত তেওঁলোকৰ অধিকাৰ আছে পাতিব। সব মিটিং যে আমাৰ কংগ্ৰেছৰ লগতেই পাতিব লাগিব কথা নাইতো, তেওঁলোকে তেওঁলোকৰ সুকীয়াভাৱে পাতিছে আৰু পাতি তেওঁলোকে তাত নিজাববীয়াকৈ কিছুমান কথা আলোচনা কৰিছে। আমি এখন কোঅৰ্ডিনেশ্যন কমিটি অলৰেডি হৈছে, খালি ফৰ্মেলি ডিক্লেয়াৰ হোৱা নাই। ব্যুৰো ৰিপৰ্ট, DY365।